এজন শিক্ষক আৰু কেইগৰাকীমান কণ কণ ছাত্ৰ ছাত্ৰী গীত নৃত্যৰ মাজেৰে শিক্ষাৰ প্ৰতি আকৰ্ষিত কৰাৰ চেষ্টা। সামাজিক মাধ্যমত বিশেষ সমাদৰ লাভ কৰিছে ভিডিঅ'টিয়ে। যোৱা কেইদিনমানৰ পৰা সামাজিক মাধ্যমত বিশেষভাৱে চৰ্চিত হৈছে এটা ভিডিঅ' য'ত এজন শিক্ষকে কেইগৰাকীমান কণ কণ ছাত্ৰ ছাত্ৰীক গীত আৰু নৃত্যৰ মাজেৰে শিক্ষাৰ প্ৰতি তেওঁলোকৰ ধাউতি বঢ়াবলৈ চেষ্টা চলাইছে, যাতে কণ কণ শিশুসকলে এনে পৰিৱেশ পাই বিদ্যালয়লৈ আহি শিক্ষা গ্ৰহণৰ প্ৰতি আকৰ্ষিত হয়। কণ কণ ছাত্ৰ ছাত্ৰীকেইজনেও শিক্ষকজনৰ এই প্ৰচেষ্টা খুবেই আনন্দিত হোৱাও দেখা গ'ল ভিডিঅ'টোত। এই বিদ্যালয়খন গহপুৰৰ বৰঙাবাৰীৰ মৰ্ণিং ষ্টাৰ হাইস্কুল। শিক্ষকজনৰ নাম ৰবীন্দ্ৰ কাকতি। বিদ্যাৰ মন্দিৰত প্ৰজ্ঞাৰ বন্তি জ্বলাই ছাত্ৰ ছাত্ৰীৰ জীৱন জ্ঞানৰ আলোকেৰে আলোকিত কৰি অহা গহপুৰৰ বৰঙাবাৰীৰ মৰ্ণিং ষ্টাৰ হাইস্কুলৰ কেতবোৰ ব্যতিক্ৰমী পদক্ষেপে প্ৰায়ে দৃষ্টি আকৰ্ষণ কৰি আহিছে শিক্ষা অনুৰাগী ৰাইজৰ। 30 বছৰীয়া শৈক্ষিক যাত্ৰাৰ ইংৰাজী মাধ্যমৰ অন্যতম শৈক্ষিক প্ৰতিষ্ঠান মৰ্ণিং ষ্টাৰ হাইস্কুলৰ শিক্ষাগুৰুসকলে কণ কণ ছাত্ৰ ছাত্ৰীসকলক অমলা ঘৰত সংকেতৰ মাজেৰে শিক্ষা গ্ৰহণৰ প্ৰতি আকৰ্ষিত কৰিবলৈ গ্ৰহণ কৰা পদক্ষেপে সমাদৰ বুটলিছে সকলোৰে। বিদ্যালয়খনৰ জ্যেষ্ঠ শিক্ষক ৰবীন্দ্ৰ কাকতিৰ এই পদক্ষেপক সঁহাৰি জনাইছে বিদ্যালয়খনৰ আন আন শিক্ষকসকলেও। সংগীত আৰু নৃত্য, সংগীতৰ নৃত্যৰ যোগেদি শিশুসকলৰ মাজত পঢ়াৰ প্ৰতি ধাউতি জগোৱা আৰু বিশেষকৈ স্কুলখনক ভাল পোৱাৰ বাবে তেওঁলোকে যাতে স্কুললৈ আহিবলৈ মন কৰে, আৰু যি বডি, যিটো শৰীৰৰ সঞ্চালন, দেহৰ সঞ্চালন, তেওঁলোকৰ এটা এক্সাৰচাইজ, এই গোটেইখিনি কথা আমি চিন্তা কৰিয়ে আমাৰ স্কুলত আমি প্ৰায়ে এই ধৰণৰ কাৰ্যসূচীৰে ছাত্ৰ ছাত্ৰীসকলৰ ভাৱে তেওঁলোকে ভাল পোৱা ধৰণৰ অনুশীলন, তেওঁলোকে ভাল পোৱা ধৰণৰ পাঠদান আমি কৰোঁ। ৰবীন্দ্ৰ কাকতি আমাৰ স্কুলৰ এগৰাকী জ্যেষ্ঠ শিক্ষক, কিন্তু তেওঁ এনেকুৱা বিভিন্ন বিষয়ত তেওঁ দখল আছে, সেইকাৰণে তেওঁ প্ৰায়ে আহি এইদৰে ছাত্ৰ ছাত্ৰীৰ মাজত নিজক তেওঁ প্ৰতিভাৰ জৰিয়তে আকৰ্ষিত কৰি পঢ়া শুনাৰ প্ৰতি তেওঁলোকৰ মনটো ধাউতি, তেওঁলোকৰ মনটো আনি এইধৰণে এটা পৰিৱেশ সৃষ্টি কৰিছে। আমি আমাৰ মৰ্ণিং ষ্টাৰ হাইস্কুলৰ এই যিটো পৰিৱেশ, এই পৰিৱেশে যাতে ছাত্ৰ ছাত্ৰীসকলৰ মাজত যিটো হেপিনেছ ইনষ্টিংক্ট, যিটো আনন্দদায়ক এটা পৰিস্থিতি, আনন্দদায়ক এটা মানসিক অৱস্থা আমি সৃষ্টি কৰিব পাৰোঁ, এই প্ৰচেষ্টা আমি অব্যাহত ৰাখি আছোঁ। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, গহপুৰ।